কি কৰোঁ কি নকৰোঁ ভাবি ভাবি ঠিৰাং কৰিলোঁ বাপত দিয়া পিঠাকে খোৱা যাওঁ আৰু এয়া কথামতেই কাম ৰাতিয়ে তিয়াই থোৱা চাউলখিনি টুকি ল'লোঁ ভালদৰে মই জহা চাউল ব্যৱহাৰ কৰিলোঁ নাৰিকলটো দেউতাই কাটি দিলে আৰু তাৰপাছত এয়া চাউলখিনি খুন্দি ললোঁ নাৰিকল পিচি ল'লোঁ আৰু চেনীয়ে অকণমান গুড়ি কৰি ল'লোঁ গুড় কাটি ললোঁ আৰু এয়া আটাইখিনি সহজকৈ পোৱাকৈ সাজু কৰি লৈছোঁ মই পিঠাকেইটা বনাবৰ কাৰণে কেটলি মুখত দিয়া পিঠা বনাবৰ কাৰণে একেবাৰেই সহজ সকলোৱে বনাই খায়েই মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ বাবে এটি ভিডিঅ' প্ৰস্তুত কৰিলোঁ পিঠাকেইটা যেতিয়া বনাইছোৱেই কষ্ট কৰি সেইকাৰণে আপোনালোকলৈ ভিডিঅ' এটি আগবঢ়ালোঁ আশা কৰিছোঁ সকলোৱে ভাল পাব কেটলি মুখত দিয়া পিঠা বনাবৰ কাৰণে পিঠাখিনি অকণমান সেমেকা সেমেকা হৈ থাকিব লাগে সেইকাৰণে পিঠাখিনি পিচি লোৱাৰ পাছত মই পানীয়ে অকণমান অকণমান ব্যৱহাৰ কৰি ধুনীয়াকৈ চালনী এখনেৰে চালি লৈছোঁ আৰু চালি শেষ হোৱাৰ পাছত তাতে মই ঘি নিমখ ৰুকি লোৱা নাৰিকল অকণমান গুড়ি চেনি অকণমান মিহলি কৰি লৈছোঁ আৰু এনেদৰে কেটলিৰ ঢাকনি এখনত প্ৰথমতে পিঠাখিনি দিছোঁ তাৰপাছত গুড়ি কৰি লোৱা নাৰিকল তাৰপাছত গুৰ দিছোঁ আৰু আকৌ ওপৰত পিঠাগুৰি এনেকৈ মই ভিডিঅ'টো দেখুৱাৰ দৰে ধুনীয়াকৈ ভৰাই লৈছোঁ এই পিঠাটোৰ কাৰণে হাতখন একেবাৰে আলসুৱাকৈ সকলোখিনি কৰিব লাগে টানকৈ সেঁচি দিব নালাগে এনেদৰে সেমেকা কাপোৰ এখনেৰে ধুনীয়াকৈ ঢাকনিখন বান্ধি পেলাই উতলি থকা পানীত কেটলিটোৰ ওপৰত দি দিছোঁ আৰু তিনি মিনিট চাৰি মিনিট দিয়াৰ পাছতে আমাৰ ইয়াত পিঠা সাজোঁ আৰু গৰম গৰম ৰঙা চাহৰ সৈতে ৰাতিপুৱাৰ সময়ত এই কেটলিমুখত দিয়া পিঠাটো খাবলৈ কিমান যে ধুনীয়া হয় সঁচাকৈ আমাৰ অসমীয়া পিঠা পনাবিলাক ইমান ধুনীয়া ইমান সুস্বাদু নহয়নে আৰু আজি মোৰ পিঠাকেইটাও ইমান ধুনীয়া হৈছে নহয় মই নিজেও আশা কৰা নাছিলোঁ ইমান ধুনীয়া হ'ব বুলি দেখি একেবাৰে মনটো ভাল লাগি গৈছে বাৰু আজিলৈ ইমানেই আহিছোঁ দেই